आफ्टरनून गाइस एंड वेलकम बैक टू माय चैनल। आज ब्लॉगिंग के राइट ना मैंने इन्हें ऊल्सो और अपना लोगों कथ पाद मन गल बहुत मोर गेपिंग हम धरले मोबाइल चेकिंग टेकिंग से निकल सो ऊल्सो इतना आगते अग्निदार माफिन बाजी गई राइडर पिलियन सो तक मैं मेमोरी कार्ड एन दु आस जो मैं दुले गई तक मैं लग नोप कम से कम सिक्स मान्थ सेवेन मान्थ हो गल बहुत दिन पीछे लग पा आज दिन मानने बहुत माह पीछे मान्थ तेजन तो पटा दिले मैं ते गई मैं और अपना भले आगे आशा कर दिनकाल भले जाक आमारो एक राइड जाम क्या टाइम राइड जो हुआ नागे प्लेनिंग कि कम अग्निदा गोल शिवसगर तार क्या काम आो बोल तो गई मिली आज मैं आको बाइक वाश कर बाइक वाश कर मिली अंकनक लग कम बोल आज एकदम खाना पारा हो मिली ना जाऊँ आज डायरेक्ट सीधा एफले गई मिली नेरीम हो मिली हाईवे उलाई जाम आरो लेट्स एन्जॉय द ब्लॉग मैन एन्जॉय द ब्लॉग एने ने थाकिबो आरो वीडियो तो इटा लाइक करि दोक आरो लाइक करि दोक सब्सक्राइब करि दोक आरो साय ভাল পাবো आरो मय वीडियो बुर अलप देरी होय आसे मोर आना एकदिन राइड जो होना मेनली सो ट्राई हार्ड हार्ड तो करो कि फल तो पा लगे फल तो जल्दी पागे अपना कि फल पागे मैं अपना कम जे यूट्यूबर क्या कम आरो इता हुआगे ना बस्तु तो जीता हो जाए मैं अफकोर्स भिडिओ तो मैं अपना शेयर करम भिडिओ इता पालोहि आम सिक्स माइल नेरीम नेरीम खुला हुआ ना सके बाकी कलेज बो खुल से नेरीम खुला ना और किसान कलेज यूनिवर्सिटी आज जो खुल बाकी आज इतना पाल मैं बैशिष्ट एफल गले बैशिष्ट अपनी जो सफल तथा बेलतला चारि कहट कि नाम बेलेग बेलेग और सीआरपीएफ सीआरपीएफ माने कि जाने ना साले रुखाय पिठी फालिम बाइक सर्विसिंग दिबो होल मैं राइड जो आगते मोर सर्विसिंग करिसिलु बाइक माने गम पाए चलाय थाकिले निजर बाहन निजे गम पाबो इसोर जे आपनि सर्विस तो दिबलगिया होइसे गे अपन बुली मु बाइक खनर नाम नाय नहि दोकाने अकल बाइक खन बुली कय थाबो म किबा नाम एटा थय दिबो लैबो जाते माने ए अटो खन कि काटन दिसे जाते मय आ माने बाइक खन बुली ना मातो यात मय लोकेशन तो आबार चाइ लौ नहले पासत कन्फ्यूज नोहे मानने पास घूरी हमें एकदम माथा तो बेहद मानने हाँ ये रास्ता है फाइनल रास्ता तो विचार पाई गलि तो जनेके न गलि देख नारे मैं मैं गमे पा ना ये गलि है बोल Two thousand years later.
গাইজ লগ কৰি ললো, লগ কৰি মেমৰি কাৰ্ডখন দি ললো আৰু তাই কেমেৰাটো লাব নিবিচাৰে এতিয়া, চ' মই আপোনালোকক নেদেখালো। তাৰপিছত এতিয়া যাওঁ, এতিয়া গৈ মেলি বাইকখন ধুই লওঁ, ধুই লোৱাৰ পিছততো আৰু আৰু প্ৰেম লাগি যাব আৰু কি ক'ম, সেইটো কাৰণে ধুই লওঁ আৰু ব'লক। গাইজ আপোনালোকে মোক বহুত কমেণ্ট কৰে যে মোৰ বাইকৰ ৰিভিউ লাগে আৰু ডমিনৰ 250খন যোনখন মই আপোনালোকক ৰিভিউটো দিয়া হোৱা নাই। চ' ৰ'ব মই ইয়াৰপৰা ঘূৰি লওঁ, নহ'লে কনফিউজ হৈ যাম। অ'কে, চ' মই আপোনালোকক ৰিভিউটো দিয়া হোৱাগৈ নাই। 250ৰ দুখনৰ মই লগত দিম ভাবিছোঁ, কেলেকি শংকৰ তাৰ অফিচ থাকে আৰু ইমানটো সি ফ্ৰী নাথাকে ইমানটো, চ' ছানডে দিনটো সি ফ্ৰী পায়। দেন মই ভাবিলোঁ কি ছানডে দিনটোত মই মোৰ 390খনৰ আৰু 250খনৰ মই ৰিভিউ দি দিম। তাৰপিছত আপোনালোকক আৰু মোৰ এখনৰ প্ৰাইচ হৈছে BS4 হয়, BS4 2019 মডেল হয়, আৰু মই তেতিয়া লৈছিলোঁ এক বছৰ হোৱাগৈ নাই মানে হ'বগৈ আৰু, আৰু 1 মান্থমানো নাই চাগে, 1 মান্থো নাই আৰু 20 ডেইজমান আছে। মোৰ তেতিয়া পৰিছিলে এখন গুৱাহাটী 6 মাইলত অন ৰোড 283,000 কেচ, আৰু এতিয়া এখন হৈছে BS6খন হৈছে আপোনালোকৰ চব কাগজ পত্ৰ কৰি মেলি অন ৰোড আপোনালোকৰ পৰে এখন 3 লেখ আণ্ডাৰ 15-20, ইমান একজেক্ট প্ৰাইচটো গম নাপাওঁ মই। চ' এইখিনি যিমানখিনি গম পালোঁ ক'লোঁ আৰু ৰিভিউটো মই সোনকালে দিব বিচাৰিম বাৰু সেইটোৱে। চ' ব'লক আৰু মানুহ চাওঁ, মানুহ ৰুমত সোমাই বৰিং ভাবি ইমান দিন ভাবিলোঁ ভিডিঅ' মোৰ দুদিন একেদিন মানে মাজত এদিন লেট হৈ গৈছিলে, টাইমিংটো মোৰ চেঞ্জ হৈ গৈছিলে শ্বেডিউলটো। চ' ভাবিলোঁ শ্বেডিউল চেঞ্জ কৰা ভাল নহয়, তাতকৈ ভাল আপোনালোকৰ লগত মই গৈ কথা পাতি লওঁগৈ অলপ দুষাৰমান, তাৰ মনটো শান্তি লাগিব, কিমান ৰুমত অকলে অকলে সোমাই থাকিম। অটোৱালা মই নহয় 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 এফালে পৰা লেফ্ট চাইড ডিপুটো বহন আচল মতে চবে আগতে সোমাইহি কয় দাদা তেল আছে নেকি বুলি, তাৰপিছত হেৰি কয় ডিপু আলামৰ নহয় ডিপু বহন অকল ইয়াত ৱাশ্বিং চেণ্টাৰ আছে বোলে, আজি ইয়াতে ধুই পেলাওঁ বাইকখন। জলদি বহুত জলদি, তাৰপিছত এফালে আছে কংকন, তাৰ বাইকখন এইখন ৰ'ব দেখাই আছোঁ, চবেই চিনি পাই পোৱা হৈ গ'ল আৰু কংকনৰ বাইক বুলি ক'লে মই ইয়াত কি মানে এই বসন্তীখন নাম দি দেবে, মই অকল বাইক কৰি থাকোঁ, মোৰখনকো মানে বাইক ইটাৰ পৰা মোৰখনত মই ডাইৰেক্ট কেণ্ডি বয় মাতিম, এখনক মাতিম ডাইৰেক্ট, নকওঁ আৰু কিমান কৰি থাকিম বেয়া দেখে এইটো। চ' এতিয়া ইয়াত বাইক চাইক ধোৱাৰ পিছত আমি গৈ মেলি লাঞ্চটো কৰি ল'ম, লাঞ্চ কৰাৰ পিছত এনে চিল কৰিম আৰু ৰুমত বহি, চ' ষ্টে টিউন এনজয়। Oh,
ओके गाइस बाइक धुआ हो गल एटा आपना लोगक मैं बाइक बाइक खन देखा दियु এতিয়া উলাও ইয়াৰ পৰা মই চলাইছোঁ কংকনৰ ভাগৰ আৰ চি তাৰ বাইকখন অলপ লি আছে আৰু লৰাই টেংক তেল ভৰাই থৈছোঁ দেই বেলেগ টাইমত নেদেখোৱে ইয়াৰ বাইকৰ তেল চেইন স্প্ৰেটো মই ঘৰ গৈ মেলি কৰি ল'ম চেইন স্প্ৰে এতিয়া ধুনীয়া লাগিছে কপিরাইট ক্লেম হয়ে যাব মোর ভিডিওত গান লগাই থৈ দিছে ইয়াত আৰু আপোনালোকে ইয়াত ধুব আহিলে কাৰবা চেণ্টাৰত এটা বস্তু ভাল আপোনালোকৰ যদি কিবা পেইণ্টিং কিবা কৰিব থাকিলে ইয়াত কৰাই ল'ব পাৰিব বিন্দাছ সেইটোৱে আৰু জেগাটো কেলেকি তেল ডিপুটো বন্ধ হোৱাৰ কাৰণে সিহঁতি ভাল জেগা এটা পাই গৈছে গাড়ীবোৰ ৰখাবলৈ হেৰি কৰিবলৈ মই সেইটো কাৰণে ইয়াতে আহোঁ আৰু 100 টকাত টিপ টপ ধোৱা হৈ যায় ফৰ্চ কেৰোচিন দি ধোৱা হয় ফাৰ্ষ্ট নৰ্মেল পানী তাৰপিছত কেৰোচিন দি ধোৱা হয় কেৰোচিন দিয়াৰ পিছত আপোনাৰ চেম্পু দিয়াৰ পিছত সেইটোৱে লাষ্ট টায়াৰ পলিচটো অলপ কিনাই কিনাই থাকে সেইটোৱে এতিয়া মাতটো বেছি মিহি মিহি লাগিছে এতিয়া গৈ লাঞ্চটো কৰি লওঁ গংকনে মোৰ বাইকখন চলাইছে তাৰপিছত মই ইয়াৰ বাইকখন চলাওঁ FNF আৰু গ্লভছো মই পিন্ধা নাই ইয়াত থৈ দিছোঁ অ' হোৱাট হেপেন্ড মেন অলপ পণ্ডু হৈ আছে পণ্ডু বাইকখন বনাব লাগিব তাৰপিছত গাইজ ক'ব ভিডিঅ'বিলাক চাই কেনেকুৱা লাগে আপোনালোকে কয় বহুত ভাল লাগে আৰু কমেণ্ট দিব তেতিয়া আৰু ভাল লাগিব চ' মই ক'ব বিচাৰোঁ কি আজিৰ ব্লগটো এইটোৱে আছিলে তেনেকৈ ৰাইট চাইড যোৱা হোৱা নাই ভিডিঅ' দিয়া হোৱা নাছিলে বুলি আপোনালোকৰ লগত কথা পাতিব মন গ'ল চ' ব্লগিং ষ্টাৰ্ট দি দিলোঁ আৰু তাৰপিছত বাইকখনো ধোৱা নাছিলোঁ একেবাৰে যেতিয়া ওলাই আহিছোঁ ধুই লওঁ বুলি ভাবিলোঁ তেনেকৈ ব্ৰেকফাষ্ট ইমান কৰা নহয় কৰা হোৱা নাই ৰাতিপুৱা মেগীয়ে খালোঁ মই এতিয়া গৈ মেলি ডাইৰেক্ট লাঞ্চ কৰোঁ লাঞ্চ কৰাৰ পিছত কংকনৰ ৰুমত অলপ দেৰি বহিম বহাৰ পিছত লাহেকৈ যাম ৰুমত শংকৰ হৈছে কংকনৰ ভাগৰ ককায়েক আৰু মোৰ পাৰ্টনাৰ দুইজনে হয় দাদা ভাই নিউট্ৰেল হৈ যোৱাৰ পিছত গিয়াৰ পটককৈ আৰে গ্যারে লাগা নাই বে আরে দুই নম্বর লাগে এক নম্বর নে লাগে ইয়া বাইকত দুই নম্বর লৈ আহা লোক বাকি সব ঠিক আছে অকল ইয়ার মানে অলপ এইকেইটাই বস্তু গিয়ার লিভার সব ঢিলা হয়ে আছে তারপর স্ট্যান্ড ঢিলা হয়ে আছে চ' গাইজ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব প্লিজ চ' আৰু ভাল পালেও বেয়া পালেও লাইকটো কৰি দিব লাইক নহ'লে ডিছলাইক আপোনাৰ মৰ্জি কি কৰি ভাল পায় আৰু ব্লগটো মই ইয়াতে এণ্ড কৰোঁ আৰু দীঘলীয়াকৈ লৈ নাযাওঁ আৰু চ' ইয়াৰ পৰা কংকনৰ ৰুম ইয়াতে মই গৈ মেলি এইডোখৰতে ওলা ৰাস্তাৰ ওচৰতে লাঞ্চ কৰাৰ পিছত চ' বাই বাই টেক কেয়াৰ See you soon guys, stay tuned.